নমস্কাৰ বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আসাম এফেয়াৰ্চলৈ আমি আলোচনা কৰি আছোঁ গণিত বিষয়টো আছাম টেটৰ বাবে আজি আমি আলোচনা কৰিম বৰ্গ আৰু বৰ্গ মূৰ আৰম্ভ কৰাৰ আগতে আমি এটা প্ৰশ্ন আনিছোঁ এই প্ৰশ্নটো আপোনালোকে কমেণ্টত লিখক প্ৰশ্নটো হ'ল দুটা সংখ্যাৰ পাৰ্থক্য টুৱেণ্টি ফাইভ হয় যদি এটা সংখ্যা তেৰ হয় তেনেহ'লে আনটো সংখ্যা কি হ'ব একেবাৰে ইজি প্ৰশ্ন যিসকলে জানে তেওঁলোকে পাৰিব কিন্তু যিসকলে নোৱাৰে তেওঁলোকৰ বাবেও আমি ইয়াতে আলোচনা কৰিম নিশ্চয় পাৰিব এতিয়া চাওঁ প্ৰথম বৰ্গ আৰু বৰ্গ মূল কি চাব বৰ্গ হ'ল এটা সংখ্যাত সেই সংখ্যাটো নিজেৰে পূৰণ কৰিলে ধৰ চাৰি আছে চাৰিক আমি সেই চাৰিৰে যদি পূৰণ কৰোঁ যিটো সংখ্যা পাম সেইটো হ'ল বৰ্গ চাৰি চাৰি গুণ ষোল্ল ঠিক আছে এটা সংখ্যাক নিজেৰে পূৰণ কৰিলে যিটো সংখ্যা পাম সেইটো হ'ল বৰ্গ সংখ্যা আৰু বৰ্গমূল হ'ল তাৰ ওলোটাটো ষোল্লৰ বৰ্গমূল আমি কি পাম চাৰি পাম তেনেকুৱাকৈ আমাৰ চাৰিৰো আমাৰ বৰ্গমূল ওলাব কাৰণ চাৰিক আমাৰ কি হয় টু পূৰণ টু পোৱা যায় গতিকে চাৰিৰ বৰ্গমূল টু হ'ব এইটোও হ'ব এইটোও হ'ব ঠিক আছে একেবাৰে ইজি কনচেপ্ট বৰ্গ আৰু বৰ্গমূল বৰ্গ হ'ল সংখ্যাটোক নিজে নিজৰ লগত পূৰণ কৰি পোৱা সংখ্যাটো বৰ্গ আৰু আমাৰ যিটো আমি একে একে সংখ্যা পূৰণ কৰি যিটো পাম সেই সংখ্যাটোক আমি সেইটো হ'ব বৰ্গমূল এতিয়া হওক আমাৰ বৰগমূল আমি ওলাম কেনেকৈ বৰগমূল ওলোৱা পদ্ধতি আমাৰ ইয়াতে দুটা পদ্ধতি আলোচনা কৰিম এটা হ'ল আমাৰ কি উৎপাদক বিশ্লেষণ পদ্ধতি আৰু এটা হ'ল শৰণ পদ্ধতি আমাৰ উৎপাদক বিশ্লেষণ পদ্ধতিটো হ'ল এনেকুৱা ধৰা হ'ল আমাৰ এটা বৰগ ওলাব লাগে আপোনাৰ ফাইভ ছিক্স টু ফাইভ এইটো আমাৰ বৰগমূল উলিয়াব লাগে তেতিয়াহ'লে আমাৰ কি হ'ল উৎপাদক উলিয়াব আমি আগতে ওলাইছিলোঁ আমি আৰু আমাৰ যিসকলে তাৰমানে আগৰ ভিডিঅ'কেইটা চোৱা নাই সেইকেইটা চাই আহিব তেতিয়াহ'লে ইয়াতে সহজ পাব কাৰণ আমি আগতে উৎপাদক আমি মৌলিক উৎপাদক প্ৰকাশ কেনেকৈ কৰে উলিয়াইছিলোঁ গতিকে আমি মৌলিক উৎপাদকত উলিয়াবলৈ হ'লে ইয়াতো এই সংখ্যাটোক আমাৰ প্ৰথম আমি চাম দুইৰে মৌলিক সংখ্যা দুই আছিল তিনি আছিল পাঁচ আছিল সাত আছিল প্ৰথম আমি দুইৰে চাম দুইৰে এইটো নাযায় কাৰণ দুইৰে কেতিয়া যাব জিৰ' টু ফ'ৰ ছিক্স এইট এইকেইটা যদি একক স্থানত থাকে তেতিয়া দুইৰে যায় আৰু তিনিৰে চাম আমি তিনিৰে আমি কেনেকৈ চাইছিলোঁ অংককেইটা যোগ কৰি চাইছিলোঁ অংককেইটা যোগ কৰিলে যদি সেই সংখ্যাটো যায় তেতিয়াহ'লে তিনিৰেও আমাৰ গোটেই সংখ্যাটোক যাব আমি একবাৰ যোগ কৰি চাওঁ পাঁচ ছয় এঘাৰ বাৰ তেৰ তেৰ পাছে ওঠৰ গতিকে ওঠৰক যায় গতিকে তিনিৰে নিশ্চয় যাব গতিকে তিনিৰে দিওঁ আমি তিনি এক গুণ তিনি তিনি সাত তিনি গুণ চৌব্বিছ তিনি সাত গুণ একৈছ তিনি পাঁচ গুণ পোন্ধৰ এতিয়া আকৌ তিনিৰে যায় নেকি আমি চাব লাগিব চালে আমাৰ কেনেকৈ সেনেকৈ একে পদ্ধতিত আমি যোগ কৰি চাম সাঠে পাছে বাৰ বাৰ বিছ একৈছ একৈছত যায় গতিকে যাব তিনিৰে তিনিৰে তিনি ছয় গুণ ওঠৰ তাৰপিছত তিনি দুগুণ ছয় তিনি পাঁচ গুণ পোন্ধৰ তাৰপিছত আকৌ তিনিৰে চাম ছয় সাত আঠ সাত পাছে তেৰ তিনিৰে নাযায় আৰু গতিকে আমি ইয়াক পাছেৰে চেষ্টা কৰিম পাছেৰে চালে আমাৰ কি হ'ব পাঁচ এক গুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ পাঁচগুণ পঁচিছ যিহেতু আমাৰ দুইৰে তিনিৰে নাযায় সেইকেইটা চাব লাগে চাই লাভ নাই গতিকে আগতে পাইছোঁ আমি তিনিৰে নাযায় বুলি এতিয়াৰ পাছত এইটো সংখ্যা নাচাওঁ আমি এইবাৰ আমি আকৌ পাছেৰে চাম পাছেৰে যাব আমাৰ পাছত যদি একৰ স্থানত শূন্য বা পাঁচ থাকে তেতিয়াহ'লে পাছেৰে যায়েই গতিকে আমি পাছেৰে দিলোঁ পাছেৰে পাঁচ দুগুণ দহ পাঁচ পাঁচ দুগুণ পঁচিছ আকৌ পাছেৰে যাব পাঁচ ইয়াৰ উৎপাদকটো হ'ল আমাৰ এনেকুৱা ফাইভ ছিক্স টু ফাইভ ইকুৱেল টু থ্ৰী ইন টু থ্ৰী ইণ্টু ফাইভ ইন্টু ফাইভ ইণ্টু ফাইভ ইণ্টু ফাইভ ইয়াতে আমি যদি চাওঁ জোৰ কৰিম তিনি দুটা আছে পাঁচ দুই জোৰ আছে গতিকে আমাৰ ইয়াৰ যেতিয়া আমি বৰগমূল উলিয়াম এইটো একবাৰ এনেকৈ লিখিব পাৰি থ্ৰী স্কুৱাৰ ইন্টু ফাইভ স্কুৱাৰ ইন্টু ফাইভ স্কোৱাৰ তাৰপিছত আমাৰ যেতিয়া আমি বৰগ মূল এইটো বৰগমূলৰ চিন হয় ফাইভ ছিক্স টু ফাইভ ইকুৱেল টু আমাৰ ইয়াৰে এটা এটা লিখিলে হ'ল থ্ৰী ইনটো ফাইভ ইণ্টু ফাইভ এইখিনি পূৰণ কৰি দিলে যি পাম আৰু পূৰণ কৰিলে পাঁচশজন পঁচিছ পঁচিছজন ছেভেণ্টি ফাইভ চিম্পুল গতিকে এইটো হ'ল আমাৰ বৰ্গমূল উলিয়া পদ্ধতি তাৰপিছত এই এইটো কেইটামান কথা মনত ৰাখিব লগা বিষয় আমাৰ বৰ্গমূল বৰ্গ সংখ্যা কেইটামান আমি মনত ৰখাটো উচিত তাৰমানে তেতিয়াহ'লে সোনকালে হয় ওৱান স্কোয়াৰ কেৱল টু ওৱান টু স্কুৱেয়াৰ কেৱল টু ফ'ৰ থ্ৰী স্কুৱাৰ কেৱেল টু নাইন চাৰি চাৰি গুণ ষোল্ল পাঁচ পাঁচ গুণ পঁচিছ ছয় ছয় গুণ ছয়ত্ৰিছ সাত সাত গুণ ঊনপঞ্চাছ আঠ আঠ গুণ ছিক্সটি ফ'ৰ ন ন গুণ এইট্টি ওৱান দহ দহ গুণ এশ তেনেদৰে আমি যদি বিছলৈ মনত ৰাখোঁ আমাৰ বৰগ আৰু বৰগমূলীয়াত আমাৰ বহুত সুবিধা হ'ব চৰি এইখিনি দেখা পোৱা নাছিলে এনেকৈ আমাৰ যদি এইটো আমি বিছলৈ আমি মনত ৰাখোঁ তেতিয়াহ'লে আমাৰ অসুবিধা হ'ব এতিয়া চাব আমাৰ এক স্থানবিলাকত আমি যদি লক্ষ্য কৰোঁ কি আছে এক আছে দুই ক'ত ক'তো নাই আমাৰ অৰ্থাৎ আমাৰ কি হয় এক স্থানত কেতিয়াও দুই হ'ব নোৱাৰে বৰ্গ সংখ্যাত গতিকে এক স্থানত যদি দুই থাকে তেতিয়া বৰ্গ সংখ্যা কেতিয়াও হ'ব নোৱাৰে তিনি আছেনে চাম আমি তিনি ক'তো নাই গতিকে তিনিও হ'ব নোৱাৰে এক স্থানত চাৰি আছে আমাৰ এইটোত পাঁচ আছে ছয় আছে ছয় দুই ঠাইত আছে দিয়কচোন সাত সাত নাই গতিকে একক স্থানত আমাৰ সাত হ'ব নোৱাৰে আৰু আঠো হ'ব নোৱাৰে একক স্থানত আমাৰ এইকেইটা সংখ্যা হ'ব নোৱাৰে কি হ'ল বৰ্গ সংখ্যাৰ বৰ্গ সংখ্যাৰ এক স্থানত আমাৰ টু থ্ৰী ছেভেন এইট এইকেইটা হ'ব নোৱাৰে বাকীকেইটা থাকিব পাৰে প্ৰশ্ন এনেকুৱা আহে প্ৰশ্ন আমি আলোচনা কৰিলে গম পাব তাৰপিছত আমি এই বৰ্গ উলিওৱা পদ্ধতি বৰ্গমূল উলিওৱা পদ্ধতি আমাৰ হৰণ পদ্ধতিটো আমি জানিব লাগিব হৰণ পদ্ধতিটো চাব এবাৰ এটা আমি ডাঙৰ সংখ্যা ল'ম ফাইভ ওৱান এইট ফ'ৰ এইটো আমি হৰণ পদ্ধতিৰে ওলাম হৰণ পদ্ধতিৰে উলিয়াওঁতে আমাৰ কি চাব লাগে সোঁহাতৰ পৰা আমাৰ জোৰ কৰি আহিব লাগিব এই এক যোৰ এই দুই যোৰ যদি বাও চাইডে আমাৰ কি হয় এটা অকলে থাকে সেই এটা অকলে থাকিব লাগিব এতিয়া চাওঁ আমি এইটো বাৰ দিম বাৰটো এনেকুৱাকৈ দিব লাগিব আমাৰ যিটো অলপ আগতে লিখিলোঁ ওৱান স্কুৱাৰ ইকুৱেল টু ওৱান টু স্কুৱেয়াৰ ইকুৱেল টু ফ'ৰ এনেকুৱাকৈ আমি এইখনৰ পৰা চাব লাগিব কোনটোত হ'ব আমি যদি চাওঁ ইয়াতে ছিক্স স্কুৱাৰ ইকুৱেল টু থাৰ্টি ছিক্স চেভেন স্কুৱাৰ কুৱেল টু ফ'ৰ্টি নাইন এইট স্কুৱাৰ কুৱেল টু ছিক্সটি ফ'ৰ এইট স্কুৱাৰ দিলে আমাৰ ইয়াতে ফিফটি ওৱান আছে ছিক্সটি ফ'ৰ আমি দিব নোৱাৰোঁ গতিকে আমি এইটো দিব পাৰিম গতিকে ছেভেন স্কুৱাৰ দিলে আমাৰ তলত ইয়াতে ছেভেন দিম ওপৰতো ছেভেন দিম ছেভেন চেভেন ফ'ৰ্টি নাইন এতিয়া বাকী হ'ল ইয়াতে টু নাইন তাৰপিছত নামতে আমাৰ জেনেৰেল হলত এটা এটাকৈ নামে কিন্তু ইয়াতে জোৰ জোৰকৈ নামিব ইয়াতে এইট্টি ফ'ৰটো গোটেই নামিব তাৰপিছত আমাৰ কি হ'ব ইয়াতে এইটো সাতৰ লগত দুইটো এটা পূৰণ কৰি দিব লাগিব সাত দুগুণ আমাৰ চৈধ্য হ'ব এতিয়া চাব আমাৰ চৈধ্যৰ লগত ইয়াতে কিবা এটা সংখ্যা বহিব সেই সংখ্যাটো ইয়াতো বহিব বহিলে এইখিনি এইখিনিৰ লগত পূৰণ নকৰিলে এইটো পাওঁ আমি এতিয়া চাব ইয়াতে আমাৰ যদি আমাৰ একক স্থানত যিহেতু চাৰি আছে দুইটো আমি বহি চাব পাৰোঁ দুই দুগুণ হ'লে কি হ'ব ইয়াতে যদি দুই প্ৰসংখ্য ইয়াত কি হ'ব ওৱান ফৰ্টি টু হ'ব ওৱান ফৰ্টি টুৰ লগত আমাৰ টু দিলে আমাৰ কি হ'ব দুই দুগুণ চাৰি চাৰি দুগুণ আঠ দুই এক গুণ দুই এইটো মিলিছে গতিকে ইয়াতে আমাৰ কি দিলে টু দিলে ইয়াতো আমাৰ টু দিব লাগিব দিলে আমাৰ এইটো কি হয় টু এইটি ফ'ৰ জিৰ' বাকী হ'ল তাৰমানে আমাৰ বৰ্গমূলটো কি হ'ল এইটো চেভেণ্টি টু অৰ্থাৎ আমাৰ কি হ'ল ফাইভ ওৱান এইট ফ'ৰৰ বৰ্গমূল চেভেণ্টি টু ঠিক আছে এতিয়া আমি জুৰিয়া নহয় যদি আমি বেজুৰিয়া থাকে গণিত থাকে অংক থাকে তেতিয়াহ'লে কি হয় চাওক ধৰা হ'ল আমাৰ ওৱান ফৰ্টি ফ'ৰ তিনিটা আছে এতিয়া আমাৰ ইয়াতে আমাৰ জোৰা কৰিলে এইটো জোৰ হ'ল কিন্তু ইয়াতে কি থাকিল ওৱান টু অকলে থাকিল গতিকে ওৱান টুক দিলে আমাৰ একেই দিব লাগিব ওৱান ইণ্টু ওৱান ওৱান জিৰ' নামতে আমাৰ কি হ'ল ফৰ্টি ফ'ৰ নহ'ব গতিকে এতিয়া এতিয়া চাবা ইয়াতে একৰ লগত দুই এটা পূৰণ কৰিব লাগিল মনে মনে আমাৰ দুই এক গুণ দুই ইয়াতে যি বহাওক ইয়াতো সেই সংখ্যাটো বঢ়াব লাগিব গতিকে চাওক আমি একক স্থানত দুই আছে গতিকে দুই হ'ব লাগে গতিকে বাইছ পূৰণ দুই ফৰ্টি ফ'ৰ হ'বই এইটো সৰু সংখ্যা মুখতে কৰিব পাৰি বাইছ দুগুণ ফৰ্টি ফ'ৰ আৰু বিছলৈ যেতিয়া আমি এনেদৰে মুখস্থ কৰিম তেতিয়াহ'লে এইটো এনে গম পাম বাৰ বাৰগুণ ওৱান ফৰ্টি ফ'ৰ ঠিক আছে গতিকে আমাৰ কি হ'ল ৰুট অফাৰ ওৱান ফৰ্টি ফ'ৰ ইকুৱেল টু টুৱেলভ চিম্পুল তাৰপিছত আৰ এটা দি চাওঁ মই ওৱান টু টু ফাইভ এইটো আপুনি নিজে কৰি চাওকচোন কিমান ওলায় তাৰপিছত আমি দুটামান প্ৰশ্ন আলোচনা কৰিলে আপোনালোকে ভালদৰে ক্লিয়াৰ হ'ব এই প্ৰশ্নটো ত'লে চাব ইয়াতে সুধিছে ৰুট টু প্লাছ ৰুট টু ইকুৱেল টু কিমান হয় গতিকে ৰুট টু চাব আমি ইয়াতে যদি চাওঁ টুৰ আমাৰ কি নাছিলে বৰ্গমূল উলিয়াব নোৱাৰোঁ আমাৰ বৰ্গ সংখ্যা টোনটো নহয় কিন্তু কি হয় এইটো দশমিকত উলিয়াব পাৰি দশমিকত উলিয়াব পাৰি কিন্তু ইয়াৰে চিম্পুল এনচাৰটো হ'ব টু ৰুট টু হ'ব দুটা ৰুট টু আছে তাৰমানে এনেকুৱা হৈছে এক্স প্লাছ এক্স ইজিকেল টু টু এক্স এনেকুৱা কথাটো ৰুট টু প্লাছ ৰুট টু ইজিকেল টু টু ৰুট টু এইটো মানটো যদি নাপাওঁ কিন্তু কি হ'ল আমাৰ এনেকুৱা সংখ্যাবিলাকৰ আমাৰ দশমিকত বৰ্গ মূল উলিয়াব পাৰি দশমিকত বৰ্গ মূল কেনেকুৱা উলিয়াই উলিয়াই সেইটো চাব এতিয়া টু টুৰ যদি আমি বৰ্গমূল উলিয়াওঁ একে ছেইম প্ৰচেছ আমাৰ বাও চাইডৰ পৰা আমি জোৰা কৰিব লাগে এটাই যদি আছে আমাৰ সেই অকলে থাকিলে গতিকে টোক বাদ দিব লাগিব ওৱান ইন টু ওৱান ওৱান হয় এতিয়া বাকী থাকিল ওৱান এককতো নাযায় এইফালেতো আমাৰ এইটো হ'বই একৰ লগত দুই এটা গ্ৰম কৰিম আমি দুই হ'ব ইয়াতে কিবা এটা বহাম ইয়াতে কিবা এটা বহাম কিন্তু কাহিনীটো হ'ল এইটোৱে ইয়াতে যদি আমাৰ একটো সৰু হয় গতিকে আমাৰ ইয়াতে দশমিক এটা দিম দশমিক দিলে কি হয় আগত আমাৰ যিহেতু ইয়াতে পৰ্বমূল পদ্ধতিত আমাৰ দুটা দুটা সংখ্যা নামেই গতিকে আমাৰ ইয়াতে জেনেৰেল হৰণত আমাৰ এটা এটা জিৰ' আহিল হয় কিন্তু ইয়াতে আমাৰ দুটা জিৰ' আহিব মানে হাণ্ড্ৰেড হ'ল এতিয়া ইয়াতে কি দিম ইয়াতে কি দিম চাব দুই গতিকে ইয়াতে যদি আমি জিৰ' দিম বিছ হ'ব বিছ পাঁচ গুণ আমাৰ কি হয় এশ হয় গতিকে পাঁচবাৰ আমাৰ যাব নোৱাৰে গতিকে চাৰিবাৰ দিব পাৰিম টুৱেণ্টি ফ'ৰ ইন্টু ফ'ৰ যিখিনি হয় টুৱেণ্টি ফ'ৰ ইন্টু ফ'ৰ চাৰি চাৰিগুণ আঠ চাৰি দুগুণ তাৰ চাৰিখন ষোল্ল ছয় চাৰি দুগুণ আঠ নাইণ্টি ছিক্স বিয়োগ কৰিলে আমাৰ কি হ'ব ফ'ৰ হ'ব তাৰপিছত ইয়াতে নাইন তাৰপিছত আমাৰ এবাৰ দশমিক দিলে এটা সূন্দ নিজে নিজে নামি আহিছিলে গতিকে ইয়াতে আহিব কি দুটা সূদ্য নামি আহিব ইয়াতে চাব চাৰি দুখন আঠ হ'ল তাৰপিছত ইয়াতে কিন্তু পূৰণ কৰাতে চাব এই দুইটো যে পূৰণ কৰিম অকল চাৰিটোকে কৰিম দুইটো চাৰিশে পূৰণ কৰিম দুইটোক ন নকৰোঁ দুইটো তেনেকুৱাকৈ নামিব চাৰি দুগুণ আঠ হ'ল তাৰপিছত এইটো অকল দুইটো চিম্পুলে নাম নামি তাৰপিছত চাব ইয়াতে আমি যিটো সংখ্যা দিম ইয়াতো সেই একেই সংখ্যা দিম তাৰপিছত ইয়াতে বহাম ইয়াতে চাওঁ আমি যদি দুইবাৰ দিওঁ এই দুশ দুইৰ লগত দুশ পূৰণ কৰিলে চাৰিশ বহুত বেছি হৈ যাব ইয়াতে আঠো আছে দুশতকৈ বেছি সংখ্যা আছে গতিকে দুইবাৰ দিলে তাতকৈ চাৰিশতকৈ বেছি হ'ল হ'ব গতিকে আমাৰ কি হ'ব ওৱান বাৰে যাব ওৱান ওৱান তাৰপিছত ইয়াতে আৰু আমাৰ কি হ'ল ন ওৱান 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 নাইন তাৰপিছত আকৌ দুটা সৈন্য নামিল যে ওলাই থাকিব যি নহওক কি হ'ল আমি যদি দুটা মানুহলৈ আমি উলিয়াওঁ দুটা আসনৰ মানুহলৈ তেতিয়াহ'লে আমাৰ এন্সাৰটো এইখিনিয়েই হ'ব ৰুট টু ইকুৱেল টু ওৱান পইণ্ট ফ'ৰ ওৱান ঠিক আছে গতিকে আমাৰ কি হ'ল দশমিক সংখ্যাও যদি থাকে তেতিয়াও আমাৰ কি হ'ব এনেকুৱাকৈ উলিয়াব পাৰিম ভাইবিলাকৰ এইটো শেষ নহ'ব ওলাই থাকিব গতিকে আমাৰ কি হ'ল এইটো এটা অপৰিমীয় সংখ্যাও হয় ৰুটটোতো যি হওক কিছুমান আমাৰ দশমিক থকা সংখ্যাৰ আমি উলিয়াব পাৰিম ধৰা হ'ল আমি এটা চাওঁ থ্ৰী জিৰ' টু ফাইভ এইটো যদি আমি উলিয়াব লগা হয় ইয়াতে দশমিক আছে থ্ৰী জিৰ' পইণ্ট টু ফাইভ এইটো যদি উলিয়াওঁ আমি একে কথা আমি দশমিকৰ পাছত আমি জোৰ কৰি যাম আৰু এইফালে এনেকুৱাকৈ জোৰ কৰি যাম ইয়াতে চাব জোৰ কৰিলে এইটো থাৰ্টি হ'ল আৰু দশমিকৰ এইফালে এই এক জোৰ আছে গতিকে থাৰ্টিক আমি কি বাদ দিব পাৰিম পাঁচ পাঁচগুণ পঁচিছ ছয় ছয় গুণ ছয়ত্ৰিছ ছয় বাৰ দিব নোৱাৰি গতিকে পাঁচ বাৰ দিব লাগিল পাঁচ পাঁচ গুণ পঁচিছ তাৰপিছত ইয়াতে থাকিল পাঁচ নামিল দশমিকটো যদি ওপৰত দিওঁ তেতিয়াহ'লে পঁচিছটো একেলগে নামিল তাৰপিছত এইফালে আমি চাওঁ পাঁচ দুগুণ দহ হ'ল ইয়াতে যি দিম ইয়াতো সেই দিম এতিয়া পাঁচবাৰ দিব নোৱাৰিম কাৰণ পাঁচশ পাঁচ পুৰণ পাঁচবাৰলৈ পাৰ যাব পাঁচ বাৰ দিওঁ পাঁচ পাঁচ গুণ পঁচিছৰ পাঁচ পাঁচ শূন্য গুণ পাঁচ পাঁচ শূন্য গুণ শূন্য দুই দুই পাঁচ এক গুণ পাঁচ সেই যি হওক এইটোৰ আমাৰ কি হ'ল থাৰ্টি পইণ্ট টু ফাইভৰ বৰ্গমূল আমাৰ কি হ'ল ফাইভ পইণ্ট ফাইভ চিম্পুল ইয়াতে এটা মনত ৰখা লগা বিষয় এইটো আমাৰ কি হ'ল যিটো আমাৰ বৰ্গমূল হয় বৰ্গমূলটোত যেতিয়া ৰোগত দশমিক থাকে বৰ্গ সংখ্যাটোত তাতকৈ ডাবোল থাকিব মানে ইয়াতে যদি এটা ৰোগত ৰাখে তেতিয়াহ'লে বৰ্গ সংখ্যাটো দুটাৰ দশমিক থাকিবই লাগিব সদায় থাকিব এইটো আকৌ এটা পৰিচালিত আপোনালোকে ভালদৰে ক্লিয়াৰ হ'ব এইটো চাব জিৰ' পইণ্ট জিৰ' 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 ওৱান ছিক্সটি নাইন এইটো চাব এইটো যদি আমি শৰণ বৰগম বুলি উলিয়াব লাগে আমাৰ প্ৰথম যাব দশমিকৰ আমাৰ যে আগতে কি হৈছিলোঁ এইফালৰ পৰা আহিছিলোঁ কিন্তু ইয়াতে যাম দশমিকৰ কাষৰ পৰা দশমিকৰ কাষৰ পৰা এ একযোৰ একযোৰ এ একযোৰ ঠিক আছে আৰু আমি এইটো ইয়াৰ পৰাও গম পাইছোঁ যে কি হ'ল এটা দুটা তিনিটা চাৰি পাঁচ ছয়টাৰ আগত এটা দশমিক আছে যদি যিটো আমি বৰগমূল পাম তাতে তিনিটাৰ আগত দশমিক থাকিব এই কথাটো আমাৰ মনত ৰাখিব লাগিব এতিয়া চাব দশমিকটো ডাইৰেক্ট ওপৰত উঠিলে এইটো এইটোত নাযায় কাৰণে আমাক ডাইৰেক্ট এটা জিৰ' দিব পাৰোঁ এইটোত যায় কাৰণে আমাৰ কি হ'ল ওৱানক যাব এক বাৰ ওৱান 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 তাৰপিছত এইটো জিৰ' নামিল ছিক্সটি নাইন গতিকে ইফালে আমাৰ এপলৰ দুই বৰ্গলৈ দুই হ'ল ইয়াতে আমি চাওঁ তিনি দিলেই হ'ব তিনি তিনি কোন ন তিনি দুই কোন ছয় জিৰ' চিম্পুল এইটো গতিকে এইটোৰ বৰ্গমূল জিৰ' পইণ্ট জিৰ' ওৱান থ্ৰী এতিয়া চাওঁ এটা প্ৰশ্ন কৰিম ইয়াতে সুধিছে ওৱান বাই ৰুট অভাৰ হাণ্ড্ৰেড ইজ ইকুৱেল টু ইয়াৰে তলত কোনটো হয় ইয়াতে চাব আমি হাণ্ড্ৰেডৰ বৰ্গমূল আমি উলিয়াব লাগে হাণ্ড্ৰেডৰ বৰ্গমূল আমাৰ কি হয় টেন হয় গতিকে ওৱান বাই টেন সেইখিনি মানে আমাৰ ওৱান বাই টেন কিন্তু প্ৰশ্নটো ইয়াতে যদি উত্তৰ নাই ইয়াতে আমি নান অফ ডিচ দি আহিব নোৱাৰোঁ কাৰণ এইকেইটা হ'বও পাৰে এইটো আমি ভগ্নাংশ যেতিয়া পঢ়িম তাতে আমি চাম দহভাগৰ এক মানে কি হ'ল দশমাংশ দশমাংশ হ'লে এটাৰ আগত দশমিক গতিকে জিৰ' পইণ্ট ওৱান হ'ব গতিকে এইটো এন্সাৰটোৱেই এইবাৰ এইটো চাব এইটো প্ৰশ্ন দ্য ভেলু অফ টুৱেণ্টি ৰুট টু ইজ ইয়াতে চাব বিচৰ লগত ৰুটটোতো এনেকুৱাকৈ আছে মানে এইটো পূৰণ হৈ আছে গতিকে ৰুটটোৰ আমাৰ বৰগমূল উলিয়াব লাগিব বৰগমূল অলপ আগতে উলিয়াইছিলোঁ আমি কিমান পাইছিলোঁ ওৱান পইণ্ট ফ'ৰ ফ'ৰ এনেদৰে পাই আছিলোঁ যি হওক ওৱান পইণ্ট ফ'ৰৰ লগত যদি বীজ পূৰণ কৰোঁ তেতিয়াহ'লে তলৰ কোনটো হ'ব পাৰে টুৱেণ্টি এইটটো হ'ব নেকি টুৱেণ্টি এইটটো হ'ব গতিকে এন্সাৰ এইটো হ'ব তাৰপিছত এ পাৰফেক্ট স্কুৱাৰ নাম্বাৰ কেন বি নেভাৰ হেভ এইটো প্ৰশ্ন মই আগতে কৈছিলোঁ তাৰমানে কি একক স্থানত কোনটো সংখ্যা থাকিব নোৱাৰে বৰ্গ সংখ্যাৰ পূৰ্ণ বৰ্গ সংখ্যা একক স্থানত কোনটো থাকিব নোৱাৰে আমি যদি মনত নাথাকেও তেতিয়াহ'লে এনেকৈ মাতি চাব এক গুণ এক হয় একে একে সংখ্যা পূৰণ কৰি পাওঁ দুই দুগুণ চাৰি হয় এইটোও পাওঁ গতিকে এইটো এন্সাৰ হ'ব নোৱাৰে তিনি তিনি গুণ ন এইটোও পাওঁ কিন্তু আঠটো আমাৰ একে একে সংখ্যা পূৰণ কৰি নাপাওঁ গতিকে আমাৰ এন্সাৰ এইটো হ'ব তাৰপিছত এই প্ৰশ্নটো চাব হুইচ অফ দ্য ফলয়িং ইজ এ পাইথাগৰিয়ান ট্ৰিপলেট পাইথাগৰিয়ান ট্ৰিপ্লেটটো কি হয় এইটো এটা ভাল কনচেপ্ট ভালকৈ মন দিব তাৰমানে কি হ'ল দুটা সংখ্যাৰ বৰ্গ যোগফলটো যদি আন এটা সংখ্যা হয় তেতিয়াহ'লে তাহাঁতৰ পাথা পাইথাগৰিয়ান ট্ৰিপলেট বুলি কোৱা হয় এইটো আহিছে আমাৰ পাইথাগোৰিয়ান উপবাদ্যতা আছিলে আমি পাম সমকলী ত্ৰিভুজত তাতে আমাৰ কি আছিল লম্ব স্কোৱাৰ প্লাছ ভূমি স্কোৱেৰটো কৰ্ণৰ স্কোৱেয়াৰ আছিলে যদি সেইটোত মিলে তেতিয়াহ'লে আমাৰ হয় এতিয়া চাব আমাৰ এই থ্ৰী স্কুৱাৰ ইকুৱেল টু নাইন হয় ফ'ৰ স্কুৱেয়াৰ ইকুৱেল টু ছিক্সটিন হয় তাৰপিছত ফাইভ স্কোৱাৰ ইকুৱেল টু টুৱেণ্টি ফাইভ হয় এই দুটা যদি যোগ কৰোঁ আমাৰ কি হয় টুৱেণ্টি ফাইভ হয় এইটো আকৌ পঁচিছৰ সমান হয় গতিকে আমাৰ কি লিখিব পাৰোঁ থ্ৰী স্কুৱেৰ প্লাছ ফ'ৰ স্কুৱাৰ ইকুৱেল টু ফাইভ স্কুৱেয়াৰ অৰ্থাৎ আমি ক'ব পাৰোঁ যে থ্ৰী ফ'ৰ আৰু ফাইভ এই তিনিটা পাইঠাগুড়িয়ান ট্ৰিপ্লেট বুলি ক'ব ক'ব পাৰিম গতিকে ইয়াৰ পৰা এনেকুৱা কোনটো হয় ইয়াতে চাব আমাৰ গোটেইকেইটা পূৰণ কৰি চাব লাগিব যে এনেকুৱা কথা নহয় আমাৰ একককেইটা মিলাই চাব তেতিয়াও গম পাব দুই দুগুণ চাৰি তিনি তিনি গুণ ন ন চাৰিয়ে যোগ কৰিলে কিমান হয় তেৰ হয় গতিকে এক স্থানত তিনি থাকিব পাঁচ পাঁচ গুণ পঁচিছ হয় সৰু দুটা যোগ কৰিব ডাঙৰটো আমাৰ অকলে ৰাখিব ইয়াতে চাব এইটোতো নহ'লে ইয়াতে যদি চাওঁ আমি পাঁচ পাঁচগুণ পঁচিছৰ পাঁচ এককেইটা চাই যাব সাত সাত গুণ ঊনপঞ্চাছৰ ন যোগ কৰিলে আমাৰ কি হয় একক স্থানত ফ'ৰ থাকিব ন ন গুণ একাশী এক হয় গতিকে এইটোও হ'ব নোৱাৰিব এইটো চাব আমাৰ ছয় ছয় গুণ ছয়ত্ৰিছৰ ছয় ন গুণ একাশীৰ এক গতিকে আমাৰ ছয় একে সাত কম সময়ত কৰাৰ কাৰণে এইটো উত্তম পদ্ধ পদ্ধতি এঘাৰ এঘাৰ গুণ এশ একৈছ গতিকে এইটো নিমিলিব এইটো মিলিবই লাগিব হয়তো আমি এবাৰ চাওঁ আঠ আঠ গুণ ছিক্সটি ফ'ৰ তাৰপিছত আমাৰ পাঁচ পাঁচ গুণ পঁচিছ টুৱেণ্টি ফাইভ যদি আমি গোটেইখিনিও যোগ কৰি চাওঁ এতিয়া সত্ৰৰ দু আঠ ঊনপঞ্চাছ ছাইডত ন থাকিব এইটো ন হ'বই একো স্থানত গোটেইখিনি কৰিও চাব পাৰে তেতিয়াহ'লে আমাক মিলিব এনচাৰ এইটোৱে হ'ব এতিয়া আহোঁ আমি শেষৰ প্ৰশ্নটো লয় শেষৰ প্ৰশ্নটো ইয়াতে সুধিছে দুটা সংখ্যাৰ বৰ্গৰ পাৰ্থক্য টুৱেণ্টি ফাইভ যদি এটা সংখ্যা থাৰ্টিন হয় তেতিয়াহ'লে আমাৰ আনটো সংখ্যা কি হ'ব গতিকে আমাৰ তেৰৰ বৰ্গমূল বৰ্গ আমি জানো ওৱান ছিক্সটি নাইন এইখিনি মুখস্থ কৰিব আপোনালোকে বহুত কামত আহিব তাৰপিছত আমাৰ আছে এইটোৰ লগত আমাৰ কি যি ডিফাৰেঞ্চ টুৱেণ্টি ফাইভ একবাৰ টুৱেণ্টি ফাইভটো যোগ কৰি চাম একবাৰ বিয়োগ কৰি চাম যোনটো আমাৰ বৰ্গ সংখ্যা হয় সেইটোৱে আমাৰ আনটো হ'ব গতিকে টুৱেণ্টি ফাইভটো চাব যদি এবাৰ বিয়োগ কৰোঁ আমাৰ কি হ'ব ফ'ৰ এইটো ফ'ৰ ওৱান ওৱান ফৰ্টি ফ'ৰ এইটো হ'লে এইটো আমাৰ কি হ'ল হয় বাৰ বাৰ গুণ ওৱান ফৰ্টি ফ'ৰ হয় এইবাৰ যোগ কৰি চাব পাৰে ওৱান ছিক্সটি নাইন যদি যোগ কৰোঁ আমাৰ কি হ'ব টুৱেণ্টি ফাইভ যোগ কৰিলে ফ'ৰ ওৱান এইটি ফ'ৰ এইটো আমাৰ বৰগম সংখ্যা নহয় গতিকে আমাৰ এইখিনিয়ে আছিলে আপোনালোকলৈ বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈ চালে তাৰপিছত আমাৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব বেলেগেও যাতে পায় বেলেগেও উপকৃত হওক